অৱশেষত ভাল খবৰটো আহিল যিসকলে বহুত দিনৰ পৰা অপেক্ষাত আছিল কেকে অৰ্থাৎ কৃষ্ণকান্ত সন্দিকৈ ৰাজ্যিক মুক্ত বিশ্ববিদ্যালয়ত নামভৰ্তিৰ কাৰণে অপেক্ষা কৰি আছিল কেকেত এডমিশ্যন ল'বৰ কাৰণে তেওঁলোকে বহুত দিনৰ পৰা অপেক্ষা কৰি আছিল তেওঁলোকৰ কাৰণে এটা ভাল খবৰ আহি গ'ল তেওঁলোকে আগষ্ট মাহৰ 1 তাৰিখৰ পৰা পেপাৰত দিয়া মতে তেওঁলোকে অনলাইন প্ৰক্ৰিয়াটো এপ্লাই কৰিব পাৰিব তেওঁলোকৰ অনলাইন প্ৰক্ৰিয়াটো 1 তাৰিখৰ পৰা ষ্টাৰ্ট হ'ব আৰু আপোনালোকে পৰৱৰ্তী পৰ্যায়ত কেনেদৰে মোবাইলৰ জৰিয়তে আপোনালোকে অনলাইন কৰিব পাৰিব কোনো অনলাইন কেফত নোযোৱাকৈ আপোনালোকৰ মোবাইলৰ পৰাই কেনেকৈ অনলাইন কৰিব পাৰিব সেই বিষয়ে মই আপোনালোকক দেখাম যদি চেনেলটো এতিয়ালৈকে সাবস্ক্ৰাইব কৰা নাই সাবস্ক্ৰাইব কৰি ল'ব আৰু বেল আইকনটো নটিফিকেশ্যনৰ বেল আইকনটো অন কৰি ৰাখিব তেতিয়া আপডেটসমূহ পোনপ্ৰথমে আপুনি পাই থাকিব ইয়াৰ পৰৱৰ্তী ভিডিঅ'ত কেনেকৈ অনলাইন কৰিব পাৰিব সেই বিষয়ে বনোৱা হ'ব এতিয়া হও আসল কথালৈ মাষ্টাৰ অফ আৰ্টছ অৰ্থাৎ যিসকলে MA কৰিব বিচাৰিছে তেওঁলোকৰ কাৰণে ভাল খবৰ বিশেষকৈ যিসকলে টেট কোৱালিফাইড হৈ জব কৰি আছে বিশেষকৈ ME স্কুল নাইবা হাই স্কুলৰ শিক্ষক তেওঁলোকৰ কাৰণে খুবেই ভাল তেওঁলোকে যেহেতু ৰেগুলাৰ মোডত কোনো MA কৰিব নোৱাৰে যেহেতু তেওঁলোকে গভৰ্ণমেণ্ট জব কৰি আছে এইসকল শিক্ষকৰ ক্ষেত্ৰত এটা ভাল খবৰ যিসকল স্কুল এমালগেশ্যন হৈছে এই স্কুলৰ শিক্ষকসকলৰ যদি কোনোবাই BA পাছ কৰিছে অৰ্থাৎ তেওঁলোকৰ MA কমপ্লিট হোৱা নাই তেওঁলোকে MAটো কৰি ল'লে বেছি ভাল কাৰণ কেইদিন আগত শিক্ষাৰ এটা নীতিমতে এটা কথা এটা আমি শুনা পাইছিলোঁ তেওঁলোকৰ MAটো কম্পালচাৰি হ'ব লাগিব ME স্কুলৰ অৰ্থাৎ হাই স্কুলৰ ক্ষেত্ৰত ঠিক নাই এইটো কাৰ্যকৰী হ'লে বহুত অসুবিধাৰ সন্মুখীন হ'ব আপোনালোকে সেয়ে এই চান্সতে আপোনালোকে MAটো ক্লিয়াৰ কৰি ল'ব পাৰে আৰু MAটো ক্লিয়াৰ কৰাৰ লগে লগে আপোনালোকৰ স্কেলটো বাঢ়ি যাব যদি আপোনালোকৰ স্কেলটো MA লেভেল ধৰি দি দিয়ে তেনেহ'লে আপোনালোকৰ দৰমহা বহুত বাঢ়ি যাব নিশ্চয় এই সুযোগ আপোনালোকে নেৰিব এতিয়াৰ পৰাই এই বছৰে আপোনালোকে এডমিশ্যনটো লৈ লওক কাৰণ এক বছৰ আপোনাৰ লছ হ'লে সেই সময়ত বহুত আৰু কোৱালিফাইড কেণ্ডিডেট ওলাই যাব তেতিয়া আপুনি হয়তো বা বঞ্চিত হ'ব পাৰে এডমিশ্যনৰ চিটো নাপাব পাৰে গতিকে এইবাৰেই পোনপ্ৰথমেই আপুনি এডমিশ্যনটো লৈ ল'ব বুলি আশা কৰিলোঁ আৰু আপোনাৰ চেলাৰিও বাঢ়ি যাব গ্ৰেড পে বাঢ়ি যাব শিক্ষকসকলৰ কাৰণে বিশেষকৈ যিসকলে টেটত চাকৰি কৰি আছে তেওঁলোকৰ কাৰণে খুব এটা ভাল খবৰ ধন্যবাদ এনেকুৱা আপডেটসমূহ পাবলৈ এই চেনেলটো এতিয়া ছাবস্ক্ৰাইব কৰি ল'ব